নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আৰু এটি খুব ধুনীয়া এটি গীতৰ গীতাৰ কৰ্চখিনি দেখুৱাই দিবলৈ ওলাইছো। গীতটি হ'ল মাধল বাজিছে বৃন্দাবনে কৃষ্ণই নাচিছে। এই গীতটিৰে গীতাৰ কৰ্চখিনি দেখুৱাই দিম আৰু গীতটি আছে, আপোনালোকে চাৰ্চ কৰি ল'ব, ৰাধিকা বুলি আছে, তো আপোনালোকে চাৰ্চ কৰিলে পাই যাব। তো যি নহওক, মই লিংকটো মই তলত দি দিম, আপোনালোকে এবাৰ চাই ল'ব, কাৰণ গীতটি মানে মোৰ বহুত ভাল লাগিছে, আপোনালোকৰো নিশ্চয় ভাল লাগিছে, কাৰণ এজনে কমেণ্ট কৰিছিলে। তো সেইকাৰণে আজি এই গীতটিৰে একদম চিম্পুলকৈ গীতাৰ কৰ্ডছখিনি দেখুৱাই দিম। বেছি কৰ্ড নাই, জাষ্ট কেইটামান কৰ্ড আছে। যদি আপোনালোকে প্ৰেক্টিচ কৰে না, একদম বজাব পাৰিব আৰু লগতে গাবও পাৰিব, যদিহে অৰিজিনেল গীতটি ভালদৰে শুনে। আৰু নতুনখিনি কৈছোঁ, আপোনালোকক কৈছোঁ, আপোনালোকে কৰ্ডখিনি কেনেকৈ কি কৰ্ড ধৰোঁ সেইখিনি বস্তু চাই পেলাই আপোনালোকে প্ৰেক্টিচ কৰিব, ঠিক আছে? প্ৰথমতে লিখিব, তাৰপিছত প্ৰেক্টিচ কৰিব, আহি যাব। তো বেছি কথা নাপাতো, লেচনটি আৰম্ভ কৰোঁ। লওক, গীতটি আৰম্ভ হৈছে বি মেজৰ স্কেলৰ পৰা। এইটো আমাৰ বি মেজৰ স্কেল, চাব, এনেকৈ ধৰিছোঁ, এইটো আমাৰ বি মেজৰ স্কেল, হয়নে? এইটো আমাৰ বি মেজৰ স্কেল। কিন্তু মই আজি আপোনালোকক দেখুৱাই দিম কেপো ইউজ কৰি, কেপো ইউজ কৰি দেখুৱাই দিম। তো আপোনালোকে কেপোডাল লগাব, এক দুই তিনি চাৰি, এই আমি চাৰি নম্বৰ ফ্লেটত লগাম, চাব, চাউণ্ডটো শুনিব এবাৰ আপোনালোকে, হয়নে? জি মেজৰ, এইটো আমাৰ জি মেজৰ হৈ গ'ল, জি মেজৰ। জি মেজৰ পজিশ্যনত আজি প্ৰেক্টিচ কৰিম। এটা কৰ্ড টান আছে, কোনটো কৰ্ড টান আছে সেইটো কৰ্ড মই অলপ পিছত দেখুৱাই দিম, প্ৰথমতে আপোনালোকে চাব। এইটো আমাৰ জি মেজৰ, কেনেকৈ ধৰিম প্ৰথমতে সেইখিনি চাব। ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, এই থাৰ্ড ফিংগাৰ এনেকৈ দিব পাৰে আপোনালোকে, নাইবা আপোনালোকে এইটো ফিংগাৰ ইয়াত দিব, চাব, এইটো ফিংগাৰ ইয়াত দিব আৰু এইটো ফিংগাৰ ইয়াত দি দিব। এইটো আমাৰ জি মেজৰ হৈ গ'ল, হৈ গ'ল, এইটো আমাৰ জি মেজৰ। নেক্সট লাগিব আমাৰ ই মাইনৰ, ই মাইনৰটো একদম ইজি, চাব, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ ইয়াত, ডায়েগ্ৰামত আপোনালোকে চাই থাকিব দিয়ক, এইটো আমাৰ ই মাইনৰ হৈ গ'ল, ই মাইনৰ, ই মাইনৰ হৈ গ'ল। তাৰপিছত লাগিব আমাক চি মেজৰ, চি মেজৰটো একদম ইজি, ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ ইয়াত, এনেকৈও বজাব পাৰে, নাইবা ইয়াত এইটো দি দিব আৰু ইয়াত এইটো দি দিব, থাৰ্ড ফিংগাৰটো ইয়াত দি দিব, ফোৰ্থ ফিংগাৰটো ইয়াত দি দিব। এইটো আমাৰ চি মেজৰ, ডায়েগ্ৰামত চাই ল'ব, হৈ গ'ল। তাৰপিছত আমাক লাগিব বি মাইনৰ, এইটো কৰ্ড অলপ টান আছে, তো চাব, একো টান নাই, যদি এফ মেজৰটো আপোনালোকে ধৰিব জানে, বি মাইনৰটো ধৰিব পাৰিব। জি মেজৰ এইটো, বি মাইনৰ এইটো, দেখিছে আপোনালোকে, এইটো বি মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ ইয়াত আৰু ফোৰ্থ ফিংগাৰটো ইয়াত, এইটো আমাৰ বি মাইনৰ। এতিয়া লাগিব আমাক ডি মেজৰটো লাগিব, ডি মেজৰটো একদম ইজি, চাব, ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ ইয়াত, সকলোৱে জানে এইটো আমাৰ ডি মেজৰ হৈ গ'ল। কি কৰ্ড হ'ল? জি মেজৰ লাগিব, ই মাইনৰ লাগিব, চি মেজৰ লাগিব, চি মেজৰটো আমি এনেকৈ ধৰিম, চি মেজৰ লাগিব, তাৰপিছত ডি মেজৰ লাগিব, তাৰপিছত লাগিব বি মাইনৰ, এইকেইটাই কৰ্ড, প্ৰেক্টিচ কৰিলে একদম আহি যাব, ঠিক আছে? তো এতিয়া চাব আপোনালোকে, আপোনালোকে যদি অৰিজিনেল স্কেলত গাব খোজে, আপোনালোকে ইয়াত লগাব, দেখিলে, এক দুই তিনি চাৰি, চাৰি নম্বৰ ফিটত লগাব আৰু জি মেজৰ পজিশ্যনত বজাই দিব। যদি ভাবে ইয়াত অলপ হাই হৈছে, তলত দি দিব, আৰু যদি ভাবে আৰু হাই হৈছে, তলত দি দিব, আৰু যদি আৰু হাই হৈছে, তলত দি দিব, হৈ গ'ল, আৰু যদি আৰু হাই হৈছে, জি মেজৰ পজিশ্যনতে গাই দিব, হৈ গ'ল। মই আজি কেপডাল ইয়াত লগাম আৰু জি মেজৰ পজিশ্যনত গাই দেখুৱাই দিম। তো চাব আপোনালোকে, চাব, আৰু ৰাতি দীপৰা যদি অলপ ভিডিঅ' কৰোঁ, ভিডিঅ' কৰিলে অলপ মানে চাউণ্ড আহি থাকে বাহিৰৰ পৰা, তো বেয়া চাই নাপাব, আৰু বেকগ্ৰাউণ্ডটোতো দেখিছে, সিফালৰ পৰা পোহৰ আহিলে অলপ ক'লা হৈ যায়, তো যি নহওক লাইটেও কাম নাই, নকৰে, তো যি নহওক বেয়া চাই নাপাব, আপোনালোকে চাব। দেখুৱাই দিছোঁ, প্ৰথমতে লিখি ল'ব দিয়ক, নতুনখিনি কৈছোঁ, লিখি ল'ব, লিখি লৈ পেলাই প্ৰেক্টিচ কৰিব, তেতিয়া সুবিধা হ'ব, চাব। এতিয়া মাদল বা মাদল শব্দটোত জি মেজৰ, মাদল বাজিছে, সে শব্দটোত বি মাইনৰ, সে বৃন্দা, এই বৃন্দাবন, বৃন্দা শব্দটোত ই মাইনৰ পৰিছে, বৃন্দাবনে কৃষ্ণই নাচিছে, নাচিছে শব্দটোত জি মেজৰ হৈ গ'ল। কিবা নোৱাৰিলে ৰিপিট কৰি চাব, তাৰপিছত চাব, একে মাদল বাজিছে, সে শব্দটোত বি মাইনৰ, সে উলা, উলা শব্দটোত ই মাইনৰ, উলাহৰে গোপী হ'ব আহিছে, আহিছে শব্দটোত জি মেজৰ আহিছে, হৈ গ'ল। তাৰপিছত মনে মনে, মনে মনে শব্দটোত জি মেজৰ, মনে মনে কিনো চেনে,
সেনে শব্দটোত ই মাইনৰ সেনে জগালা জগালাটো তাতে গুচি যাব মনে মনে কিনো সেনে জগালা হারদি হারদি শব্দটোত এগেইন জি মেজৰ হারদি শিকিত হৈ হৈ শব্দটোত ডি মেজৰ হৈ একে সুৰ হৰগৰ পুৰি তুমি জি মেজৰত গুচি গ'ল নামি আহিলা নামি আহিলা নামি আহিলা ই মাইনৰত গুচি যাব নামি আহিলা ই মাইনৰত গুচি গ'ল ৰিক্ত মোৰ জি মেজৰ ৰিক্ত মোৰ হৃদয়লৈ লৈ শব্দটো ডি মেজৰ লৈ হৈ গ'ল ডি মেজৰত গুচি গ'ল তাৰপিছত মায়া হানি তুমি গ'লা মায়া হানি জি মেজৰ তুমি শব্দটোত চি মেজৰ গোলা শব্দটোত এগেইন জি মেজৰ চাব মায়া হানি তুমি গোলা মোৰ বুকুতে তাৰপিছত একে সুৰ যাদুগৰি তুমি হলা পিৰিতিৰে দুবাৰ গাব লাগে আপোনালোকে দুবাৰ গাই ল'ব হৈ গ'ল কটখিনি তাৰপিছত নিভা জিয়াৰ তুমি হলা নিভা জিয়াৰ তুমি জি মেজৰত গুচি যাব নিভা জিয়াৰ তুমি হলা চৰি হলা হলা শব্দটোত ই মাইনৰ হলা বুজি পাইছে হলা চাব নিভা জিয়াৰ তুমি হলা মুখুৰ গোপনে হলা সুৰ গোপনে ই মাইনৰতে গুচি যাব চাব নিভা জিয়াৰ তুমি হলা সুৰ গোপনে মায়া হানি তুমি গলা তাৰপিছত মায়া হানি মায়া হানি জি মেজৰ তুমি চি মেজৰ গলা ডি মেজৰ ঠিক কটখিনি আমাৰ হৈ গ'ল ৰিপিট কৰি চাব দিয়ক তেতিয়া আপোনালোকে ভালদৰে বুজি পাব ঠিক আছে এতিয়া মই আপোনালোকক এইখিনি বস্তু ষ্ট্ৰামিঙৰ লগত এবাৰ গাই দেখুৱাই দিম আৰু ষ্ট্ৰামিংখিনি ভিডিঅ'টোৰ একদম শেষত ভালদৰে বুজাই দিম চাই থাকিব দিয়ক তেতিয়া চাব গাই দেখুৱাই দিছোঁ চাব মাদল বাজিছে বৃন্দাবনে কৃষ্ণই নাচিছে মাদল বাজিছে উলাহৰে গোপী হব আহিছে মনে মনে কিনো চেনে জগালা হাৰদি শিকিত হৈ সৰগৰ পুৰি তুমি নামি আহিলা ৰিক্ত মোৰ হৃদয়লৈ মায়া হানি চাব এইখিনি বস্তু চাব মায়া হানি তুমি গলা মোৰ বুকুতে যাদুগৰি তুমি হলা পিৰিতিৰে দুবাৰ গাব লাগে আপোনালোকে দুবাৰ গাই ল'ব দিয়ক তাৰপিছত নিভা জিয়াৰ তুমি হলা মোৰ গোপনে মায়া হানি মায়া হানি তুমি গলা লাষ্ট গোলা ডি মেজৰ গলা বুজি পাইছেনে যদি আপোনালোকে ভালদৰে চাই না একদম বুজি যাব তো এতিয়া মই ষ্ট্ৰামিংখিনিও একেলগে দেখুৱাই দিলোঁ চাব চাব একদম ইজি কৰি দেখুৱাই দিছোঁ এইটোৱে জাষ্ট চাব ডাউন আপ এইটোৱে ডাউন আপ চাব ডাউন আপ ডাউন আপ বুঝেছে ডাউন আপ ডাউন আপ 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 বুঝে পাইছেনে ভালদৰে চাব যদি বুজি নাপায় তলত কমেণ্ট কৰিব বিশেষকৈ ষ্ট্ৰামিংটোৰ কথা কৈছোঁ যদি বুজি নাপায় তলত কমেণ্ট কৰিব মই নেক্সট টাইম এটা সৰুকৈ মানে ভিডিঅ' এটা কৰিবলৈ চেষ্টা কৰিম তো আপোনালোকে ট্ৰাই কৰিব কিন্তু ট্ৰাই কৰি উঠিহে কমেণ্টটো কৰিব ঠিক আছে পাৰে বা নোৱাৰে এটা কমেণ্ট কৰি দিব মোৰো ভাল লাগে তো যি নহওক এতিয়া আমি অন্তৰৰ ফালে যাম অন্তৰৰ কটখিনি চাম প্ৰথমতে চাব আপোনালোকে চাব বৃন্দাবনৰে মাজতে আছে ৰৈ বৃন্দাবনৰে জি মেজৰ মাজতে আছে ৰৈ
ই মাইনৰত গুচি যাব এইখিনি বস্তু হৈ গ'ল তাৰ পিছত মাখন চোৰ তুমি মাখন চোৰ জি মেজৰ মাখন চোৰ তুমি বৰ দুষ্ট হসাকৈ বৰ দুষ্ট ই মাইনৰ হসাকৈ জি মেজৰ হৈ গ'ল চাব বৃন্দাবনৰে মাজতে মাজতে ই মাইনৰ এনেকৈ ধৰিব আপোনালোকে মাজতে তাতে যাব মাজতে আছে আৰু তাৰ পিছত মাখন চোৰ তুমি বৰ দুষ্ট হসাকৈ এইখিনি হৈ গ'ল তাৰ পিছত চাব এতিয়া যমুনাৰ পাৰলে কলচিলৈ যমুনাৰ শব্দটোত জি মেজৰ পাৰলে শব্দটোত বি মাইনৰ কলচিলৈ শব্দটোত জি মেজৰ হ'ব হৈছে যমুনাৰ পাৰলে চাব যমুনাৰ পাৰলে কলচিলৈ তাৰপিছত একে সুৰ পদুমৰ খোজে পদুমৰ শব্দটোত জি মেজৰ খোজেৰে শব্দটোত বি মাইনৰ চাব পদুমৰ খোজেৰে যাইলাহে কৈ এইখিনি চাব যাই ই মাইনৰ যাইলাহে কৈ কৈ শব্দটোত ডি মেজৰ হৈ গ'ল ৰিপিট কৰি চাব আপোনালোকে তাৰপিছত কদমৰ তলতে বেনু বজাই কদমৰ শব্দটোত জি মেজৰ তলতে শব্দটোত বি মাইনৰ বেনু শব্দটোত ই মাইনৰ বজাই শব্দটোত জি মেজৰ হৈ গ'ল কদমৰ তলতে বেনু বজাই হৈ গ'ল তাৰপিছত আধানয়ন আধানয়ন শব্দটোত ই মাইনৰ আধানয়ন মেলি চাওতুমালৈ চাওতুমালৈ শব্দটোত জি মেজৰ তাৰপিছত আধানয়ন মেলি চাওতুমালৈ দুবাৰ গাব লাগে দুবাৰ গাই ল'ব হৈ গ'ল এতিয়া মই আপোনালোকক এইখিনিলৈকে অলপমান ষ্ট্ৰামিঙৰ লগত গাই দেখুৱাই দিম তো চাব আপোনালোকে বৃন্দাবনৰে মাজতে আছে ৰৈ মাখন চোৰ তুমি বৰ দুষ্ট সঁচাকৈ যমুনাৰ পাৰলে কলচিলৈ পদুমৰ খোজেৰে যাইলাহে কৈ কদমৰ বুজি পাইছেনে কদমৰ তলতে বেনু বজাই আধানয়ন মিলি চাওঁ তোমালৈ আধানয়ন মিলি চাওঁ তোমালৈ এইখিনিলৈকে হৈ গ'ল তাৰপিছত চাব মাথাত মোৰ পাখি আৰু হাতত বাহিলৈ মাথাত মোৰ জি মেজৰ মাথাত মোৰ পাখি আৰু জি মেজত গুচি গ'ল হাতত বাহিলৈ ডি মেজৰ হাতত বাহিলৈ লাহে লাহে চি মেজৰ লাহে লাহে যাওঁ মই ৰাধাৰ কাষলৈ ৰাধাৰ কাষলৈ জি মেজৰ হৈ গ'ল চি মেজৰ জি মেজৰ হৈ গ'ল দুবাৰ গাব লাগে মাথাত মোৰ পাখি আৰু হাতত বাহিলৈ লাহে লাহে যাওঁ মই ৰাধাৰ কাষলৈ মাথাত মোৰ পাখি আৰু হাতত বাহিলৈ লাহে লাহে যাওঁ মই ৰাধাৰ কাষলৈ তাৰপিছত এইখিনি আহিব মায়া হানি তুমি গলা না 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 আগতে পাই আহিছে তো মই দেখুৱাই নিদিওঁ তাৰপিছত সেইখিনি আহে এতিয়া আহিব ৰ'দালিয়ে মোৰ কাণ এইখিনি চাব ক'তখিনি দেখুৱাই দিছোঁ একদম ইজি ৰ'দালিয়ে এই শব্দটোত ডি মেজৰ ৰ'দা ৰ'দা শব্দটোত জি মেজৰ ৰ'দালিয়ে ইয়াত চাই থাকিলে বুজি পাব মোৰ কাণে কাণে ক কাণে কাণে জি মেজত গুচি যাব মোৰ কাণে কাণে কয় ৰাধা কৃষ্ণৰ এই কৃষ্ণৰ ডি মেজৰ কৃষ্ণৰ এয়া ভাল পোৱা হয় জি মেজৰ তাৰপিছত একে সুৰ মাহীৰ মাতে মাতে ডি মেজৰ সকলো জি মেজৰ সকলো মহিলাই বুজিলো মই ডি মেজৰ এয়া ভাল জি মেজৰ এয়া ভাল পোৱা হয় গাই দেখুৱাই দিছোঁ ষ্ট্ৰামিঙৰ লগত ৰ'দালিয়ে মোৰ কাণে কাণে কয় ৰাধা কৃষ্ণৰ এয়া ভাল পোৱা হয় বাহিৰ মাতে সকলো মহিলাই বুজিলো মই এয়া ভাল পোৱা হয় বুজিলো মই এয়া ভাল পোৱা হয় তোমাৰ গোটেইখিনি হৈ গ'ল।
মই যিখিনি পাৰো আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে যদি ঘৰত প্ৰেক্টিচ কৰে নাই, একদম বজাব পাৰিব আৰু লগতে গাব পাৰিব আৰু ভাল লাগে। আপোনালোকে যে মোৰ ভিডিঅ'বোৰ কমেণ্ট কৰি থাকে, বহুত বহুত ধন্যবাদ সকলোৱে কৈছোঁ। কিবা যদি গীত আছে তলত কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগে অলপ শ্বেয়াৰ কৰি দিব, তাৰপিছত লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি যে ঘণ্টা বটনটো আছে টিপি থৈ দিব। ধন্যবাদ।